মরমর ছাত্র ছাত্রী হাত আজি আমি কি ক্লাস টেন ওর চ্যাপ্টার সেভেন স্থানাঙ্গ জ্যামিতি মানে কোঅর্ডিনেট জ্যামিতি কোঅর্ডিনেট জ্যামিতি কিছুমান ক্লাস নাইনত পাই অহা কথা পুনর আলোচনা করি তার ভিতর ছ আমি ক্লাস নাইনত কি পাইছিল এক্স ওয়াই প্লেন মানে এক্সোৱে সমতল বা কাৰ্ডিছ সমতল পাইছিলোঁ তাত কি আছিল এটা এক্স এক্সিছ আছিল এটা ৱাই এক্সিছ আছিল আৰু এক্স এক্সিচে আৰু ৱাই এক্সিছে যিটো বিন্দুত কাটাকাতি কৰিছিল সেইটো বিন্দুক কি বুলি কয় মূলবিন্দু বুলি কয় ইয়াত চাওচোন এইটো হ'ল এক্স অক্ষ বা এক্স এক্সিছ বুলি ক'ব পৰা এইটো হ'ল ৱাই অক্ষ আৰু এই এক্স অক্ষক ভোজ বুলি কোৱা হয় এক অক্ষক কি বুলি কোৱা হয় ভোজ বুলি কোৱা হয় আৰু ৱাই অক্ষক কি বুলি কোৱা হয় কোটি বুলি কোৱা হয় মানে অৰ্ডিনেট ভোজ মানে এফ কিচা আৰু কোটি মানে হ'ল অৰ্ডিনেট ইয়াত আমি এটা বস্তু চাম এক্স অক্ষৰ ওপৰত এই এক্স অক্ষৰটোৰ ওপৰত যদি কোনো এটা বিন্দু থাকে তেনেহ'লে আমি কি লিখিম সেই বিন্দুটোৰ ফৰ্ম হ'ব এক্স জিৰ' আৰু ৱাই অক্ষৰ ওপৰত যদি কোনো বিন্দু থাকে ৱাই অক্ষৰ ওপৰত যদি কোনো এটা বিন্দু থাকে কোনটো কি ফৰ্মত থাকিব জিৰ' ৱাই তাৰমানে চাপ'জ এক্সাম্পল হিচাপে ছাপ'জ এইটো বিন্দু ল'লোঁ আমি এইটো কি হ'ব এইটো বিন্দু এইটো বিন্দু আমি কি পাম থ্ৰী জিৰ' তাৰমানে কি ৱাই অক্ষৰ মান কিমান হ'ব ৱাই স্থান অংশ কিমান হ'ব জিৰ' তাৰমানে থ্ৰি জিৰ' আৰু চাৰ ৱাই অক্ষৰ ওপৰত যদি কোনো এটা বিন্দু থাকে এইটো ৱাই অক্ষ ইয়াত ধৰি লওক চাপোজ এই বিন্দুটো আছে এই বিন্দুটো কিমান পাম আমি জিৰ' ফ'ৰ তাৰমানে এক্স স্থান কি হ'ব জিৰ' হ'ব আৰু ইয়াত এক্স অক্ষ আৰু ৱাই অক্ষ দুডালে কটাকটি কৰি চাৰিটা ভাগত বিভক্ত কৰে যিকেইটাক প্ৰথম চুক দ্বিতীয় চুক তৃতীয় চুক চতুৰ্থ চুক নামেৰে জনা যায় আৰু ইয়াত যিবোৰ আমি এক্স স্থান অংক পাম যেনেকুৱা ইয়াত প্ৰথমটো হ'ল এক্স স্থান অংক আৰু দ্বিতীয়টো কি হ'ল ৱাই স্থান অংক আৰু এই এক্স স্থানক কি বোলে ভোজ বুলি ক'ব পাৰোঁ আৰু ৱাই স্থান অংক ইয়াত কি আছে থ্ৰী জিৰো চৰি জিৰো এই জিৰোক কোৱা হয় ৱাই স্থান অংক বা কোটি বুলি ক'ব পাৰি এইকেইটা হ'ল সৰু সুৰা কথা ক্লাছ নাইনত পাই অহা আৰু এইটো অধ্যায়ত আমি স্থানাংক যেমিতিৰ সহায়ত দুটা বিন্দুৰ স্থানংক দিয়া থাকিলে কিদৰে সিহঁতৰ মাজৰ দূৰত্ব নিৰ্ণয় কৰা হয় আৰু তিনিটা বিন্দুৰ স্থানাংক জনা থাকিলে ইহঁতে গঠন কৰা ত্ৰিভুষ্টৰ কালি উলিয়াবলৈ শিকিব পাৰিম ইয়াত তদুপৰি দুটা প্ৰদত্ত যদি বিন্দু সংযোগী ৰেখাখণ্ড এটা নিৰ্দিষ্ট অনুপাতত ছেট কৰে সেই বিন্দুটোৰ স্থানাংক আমি কিদৰে নিৰ্ণয় কৰিম সেই বিষয়ে ইয়াত আলোচনা কৰা হব প্ৰথমতে লম আমি দুটা বিন্দুৰ মাজৰ দূৰত্ব প্ৰথমতে আমি আলোচনা কৰিম দুটা বিন্দুৰ মাজৰ দূৰত্ব কেনেকে নিৰ্ণয় কৰিম চোৱা আমি ইয়াত প্ৰথমতে চাম যে চাপ ইয়াত তোমাৰ ঘৰ আছে এই ধৰি ল আৰু ইয়াত এটা টাউন আছে বি এতিয়া তোমাক কোৱা হ'ল যে এই বিন্দুৰ পৰা পূব দিশত কিমান কিলোমিটাৰ আছে থাৰ্টি ছিক্স কিলোমিটাৰ আছে বুলি কোৱা হৈছে চাপ'জ আমি ধৰি ললো থাৰ্টি ছিক্স কিলোমিটাৰ তাৰমানে ঘৰৰ পৰা পূব দিশত কিমান থাৰ্টি ছিক্স কিলোমিটাৰ আৰু তাৰ পিছত কোৱা আছে যে উত্তৰ দিশত পোন্ধৰ কিলোমিটাৰ উত্তৰ দিশত কিমান আছে বুলি কৈছে ঘৰৰ পৰা টাউনখনৰ ডাইৰেক্ট দূৰত্ব কিমান ইয়াৰ পৰা ডাইৰেক্ট জোকমাক নকৰাকৈ তোমালোকে দূৰত্ব কেনেকৈ উলিয়াবা এ আৰু বিৰ মাজৰ দূৰত্ব আমি কি কৰিব পাৰিম পাইথাগছৰ সূত্ৰ ব্যৱহাৰ কৰিব পাৰিম ইয়াৰ পৰা কেনেকৈ পাৰিম এইটো এটা সমকণী ত্ৰিভুজ গঠন কৰিছে আমি কি কৰিব পাৰিম পাই লম্বৰ প্লাছ ভূমিস্খ এই ধৰণে আমি কি কৰিব পাৰিম এ আৰু বিৰ মাজৰ দূৰত্ব নিৰ্ণয় কৰিব পাৰিম যিয়ে নহওক চোৱা আৰু এটা বস্তু অলপ আগত দিয়া চিত্ৰটো চাপ'জ তোমাক কোৱা আছে যে ইয়াত এটা বিন্দু আছে এ আৰু ইয়াত এটা বিন্দু আছে কি বি এ আৰু বি বিন্দুৰ মাজৰ দূৰত্ব নিৰ্ণয় কৰিব লাগে তেতিয়া কেনেকে নিৰ্ণয় কৰিবা এ আৰু বিন্দুৰ নিৰ্ণয় কৰিব লাগে চাওচোন ইয়াত অ' বি অ' বি ৰ দূৰত্ব কিমান আছে ইয়াত অ' বি সমান কিমান দিয়া আছে অ'ৰ পৰা বিৰ ফাইভ ছিক্স আৰু কি দি আছো অ'ৰ দৈৰ্ঘ কিমান দি আছে ফ'ৰ আমি এ বিৰ দৈৰ্ঘ নিৰ্ণয় কৰিব লাগিলে কি কৰিম এ বি কি কৰিম এই অ বিৰ পৰা যদি অ এ বাদ দি দিয়া কিনখিনি থাকিব এ বি মাইনা তাৰমানে কি ছিক্স মাইনাছ ফ'ৰ ইকুৱেল টু টু পাই যাম আমি এনেধৰণে পাই গলো এইবোৰ হ'ল সাধাৰণ ফৰ্মুলা জেনেৰেলি আমি পোৱা স্থানংক যিমিটিত কি হৈ যাব কি কি থাকিব তোমাক দুটা বিন্দুৰ স্থান অংশ দিয়া থাকিব তেতিয়া তুমি কেনেদৰে দুটা বিন্দুৰ মাজৰ দূৰত্ব নিৰ্ণয় কৰিবা ছাপ'জ তোমাক ইয়াত এটা বিন্দু দিয়া আছে ইয়াত এটা বিন্দু দিয়া আছে এই দুটা বিন্দুৰ মাজৰ দূৰত্ব কেনেকৈ নিৰ্ণয় কৰিবা আমি চাপ'জ ইয়াত আৰু ইয়াত পাইছিলোঁ সহজতে ওলাই গ'ল কিন্তু যদি প্ৰথম চুক বা দ্বিতীয় চুক বা তৃতীয় চুকত থাকে বা চতুৰ্থ চুকত থাকে কোনো অক্ষত নাথাকে মানে কোনো ৰেখাত নাথাকে ৰেখাৰ ওপৰত নাথাকে তেতিয়া আমি কেনেদৰে নিৰ্ণয় কৰিম এইটো বুজিবৰ বাবে আমি এটা প্ৰশ্ন আকাৰে কুৱেশ্যন লৈ ল'ম তাৰমানে কুৱেশ্যন এটা লৈ ল'ম আল্টিমেটলি আৰু এই কুৱেশ্যনটো অলপ দৰকাৰী হয় লিখি ৰাখিবা লিখি লোৱা প্ৰশ্নটো হ'ল যিকোনো দুটা বিন্দু পি এক্স ওৱান ৱাই ওৱান পি এক্স ওৱান ৱাই ওৱান আৰু কি এক্স টু ওৱাই টুৰ মাজৰ দূৰত্ব নিৰ্ণয় কৰা এইটো কুৱেশ কি দিব ঘূৰাই পাকাই দিব পাৰে অলপ মেইনলি তুমি বুজিব লাগিব যে আল্টিমেটলি তোমাক কি কব যে যিকোনো দুটা বিন্দুৰ মাজৰ দূৰত্ব নিৰ্ণয় কৰিব লাগে স্থানাংক জিমিতিৰ সহায়ত বা বেলেগ ধৰণৰ বেলেগ বেলেগ ধৰণে আমাক কব যে যিকোনো দুটা বিন্দুৰ মাজত দূৰত্ব নিৰ্ণয় কৰিব লাগিব যদি বিন্দু দুটা দিয়াও নাথাকে আমি কি ধৰি লম পি এক্স ওৱান ৱাই ওৱান আৰু কিউ এক্স টু ৱাই টু বুলি ধৰি লম এইবাৰ সমাধান সভা এইটো প্ৰমাণ কৰিবৰ বাবে আমি এটা ডায়েগ্ৰাম আঁকি লম তোমাক প্ৰশ্ন কৈছে কি যিকোনো দুটা বিন্দু তাৰমানে এক্স ৱাই সমতলৰ ওপৰত যিকোনো দুটা বিন্দু আমি ধৰি ললোঁ ছাপ'জ ধৰি ললোঁ ইয়াত এটা বিন্দু আছে এইটো হ'ল পি বিন্দু আৰু ইয়াত এটা বিন্দু আছে কি সেইটো হ'ল কিউ বিন্দু পি বিন্দুৰ স্থানাংক কিমান আছিল এক্স ওৱান ৱাই ওৱান কিউ বিন্দুৰ স্থানাংক আছিল এক্স টু ৱাই টু এই বিন্দু দুটা সংযোগ কৰি দিয়া এন্সাৰত লিখি লোৱা এক্স ৱাই সমতলৰ ওপৰত যিকোনো দুটা বিন্দু পি এক্স ৱান ৱাই ওৱান আৰু কিউ এক্স টু ৱাই টু বিন্দু দুটা লোৱা হ'ল মানে আমি কি ললো এক্স ৱাই সমতলত এক্স ৱাই সমতলত যিকোনো দুটা বিন্দু পি এক্স ৱান ৱাই ওৱান আৰু কিউ এক্স টু ৱাই টু লোৱা হ'ল এইবাৰ কি কৰিবা এইবাৰ অংকন বুলি লিখা অংকনত আমি কি লিখিম এ পি বিন্দুৰ পৰা অ' এক্সলৈ লম্বৰ টানিম আৰু কি অ'ৰ পৰাও লম্বৰ টানিম চোৱা লম্বনিলা এইটো ধৰি ললোঁ আৰ এইটো ধৰিলো এছ আৰু এটা লম্ব টানা কি পিৰ পৰা কিউ এছৰ ওপৰত ল'ম দানা ইটো ধৰি ললোঁ টি ইয়াত লিখি দিয়া পি আৰ কমা কিউ এছ পাৰ পেণ্ডিকুলাৰ অ' এক্স তাৰমানে বুজা ক'ল পি আৰ আৰু কিউএছ কি অ' এক্সৰ ওপৰত ল'ম বি টি পাৰপেণ্ডিকুলাৰ কিউ এছ এইটো আমি কৰিলো এতিয়া চোৱা এইবাৰ লিখা এতিয়া এতিয়া আমি কি কি পাম এতিয়া ইয়াত অ' আৰ সমান কি পাম অ' আৰ অ'ৰ পৰা আৰ লৈ কিমান দূৰত্ব পাম মানে এই তুমি যদি এইটো পিন্ধন ধৰি লোৱা তেনেহ'লে এক্স স্থান অংক ইয়াত কিমান পাম

পি আৰ পি আৰ মানে কি লিখিব পাৰোঁ ৱাই ওৱান তাৰমানে অ'ৰ পৰা আৰলৈ কি হ'ল ইয়াৰ বিন্দুলৈ এক্স স্থানাংক কিমান এক্স ওৱান আৰু ইয়াৰ পৰা ইয়ালৈকে যিটো কি হ'ল অনলি কোটি কোটি হ'ব মানে ৱাই স্থানাংকটোহে হ'ব সেইকাৰণে কি হ'ব ৱাই ওৱান আৰু একেদৰে কিউ এছ কিউ এছ সমান সমান কি হ'ব ৱাই টু ইয়াত চোৱা ইয়াত আমি কি কৰিম পি কিউ টি এই সমকোণি ত্ৰি বস্তুৰ এই তিনিটা বাহুৰ ভিতৰত আমি এইটো বাহু আৰু এইটো বাহু নিৰ্ণয় কৰি ল'ম তাৰপিছত আমি পাইথাক ৰছৰ উপসাদ্য ব্যৱহাৰ কৰিম ইয়াত চোৱা পি টি ইয়াত পি টি মানে কিমান হ'ব পি টি টো আৰ এছৰ সমান হ'ব পি টি টো আৰ এছৰ সমান সমান হ'ব এই আৰ এছখিনি আমি কি লিখিব পাৰোঁ আৰ এছৰ দূৰ্ঘ মানে কি অ' এছৰ পৰা যদি অ' আৰ বাদ দি দিয়া অ' এছ অ' এছ মানে গোটেইখিনি তাৰ পৰা বাদ দিলা অ' আৰ অ' এছ মাইনাছ অ' আৰ সমান সমান এতিয়া চোৱা অ' এছ মানে কিমান পাইছিলা এক্স টু আৰু অ' আৰ মানে কিমান পাইছিলা এক্স ওৱান এইবাৰ চোৱা আমি কিউ টি ওলাম একেদৰে কিউ টিউ টি কিউ টি এই কিউ টিটো কেনেকৈ ওলাম চাওচোন এই গোটেইখিনি মানে কি এই কিউ এছৰ পৰা যদি টি এছ যদি বাদ দি দিয়া কিউ এছ মাইনাছ টি এছ কিউ এছৰ পৰা কি কৰিলা টি এছটো বাদ দি দিলা এতিয়া চাওঁ আকৌ টি এছ মানে কি লিখিব পাৰা পি আৰৰ সমান লিখিব পাৰা কিউ এছ মাইনাছ টি এছ অ চৰি চৰি টিএছ নহয় পি আৰ লিখিলো টি এছৰ ঠাইত কি লিখিলো পি আৰ লিখিলো এতিয়া চোৱা কিউ এছৰ মান আমি কি পাইছিলো কিউ এছ ৱাই টু আৰু কি পি আৰৰ মান কিমান পাইছিলো ৱাই ওৱান আমি কি পালো এই সমকণিত দুটা ভাষু পাই গলো এতিয়া 3 নম্বৰ বাহুটো উলোৱাৰ কাৰণে আমি কেনে কেনে নিৰ্ণয় কৰিম সা 3 নম্বৰ বাহুটো উলোৱাৰ কাৰণে আমি পাইথাগোৰাস সূত্ৰ ব্যৱহাৰ কৰিব পাৰিম তাৰ মানে কি এটো হল কৰ্ণ এটো হল লম্ব এটো ভূমি আমি এবাৰ লিখিম ত্ৰিভুজ কি আছিল পি কিউ টিৰ পৰা পাও কি পাও পাইথাগর সূত্র ব্যবহার করি লিখে আমরা পয়থাগর সূত্র ব্যবহার করি বা পাইথাগর সূত্র মতে কি আছে কি লিখিম কর্ণ আমার কি আছে পি কিউ আমি এনে নির্ণয় লাগে পি কিউ পি স্কয়ার স্করমান কর্ণ স্কয়ার গল লম্ব কি আছে কিউ কিউ টি টি কিউটিউটি পি পিটি স্কয়ার তাৰমানে ইয়াত কি পালা পি কিউ স্কুৱাৰ সমানুমান কিউ টি স্কুৱাৰ প্লাছ পি টি স্কুৱাৰ এতিয়া পি কিউ স্কুৱাৰ স্কুৱেৰ উঠাই দিয়া পি কিউমান কিমান হ'ব কিউ টি স্কুৱেৰ প্লাছ পি টি স্কুৱেৰ ইয়াৰ পৰা আমি কি লিখিব পাৰো চোৱাচোন কিউ টি মানে কিমান পাইছিলোঁ কিউ টি মানে ৱাই টু মাইনাছ ৱাই ওৱান পাইছিলো ৱাই টু মাইনাছ ৱাই ওৱান ইয়াত কি কি স্কুৱেৰ স্কুৱেৰ দি দিয়া পি টি স্কুৱেৰ পি টিৰ মান আমি কিমান পাইছোঁ এক্স টু মাইনাছ এক্স ৱান হোলী স্কুৱাৰ এনে এক্স টু আগত লিখি দিয়া এক্স টু মাইনাছ এক্স ৱান হোলী স্কুৱাৰ প্লাছ ৱাই টু মাইনাছ ৱাই ওৱান হোলী স্কুৱাৰ এইটো এইটোৱে হ'ল পি কিউৰ দৈৰ্ঘ তাৰমানে আমি কি কৰিলোঁ যিকোনো দুটা বিন্দু পি এক্স ওৱান আৰু কিউ এক্স টু যিকোনো দুটা বিন্দু লৈছিলো পি এক্স ওৱান ৱাই ওৱান আৰু কিউ এক্স টু ৱাই টু লৈ আমি এই বিন্দু দুটাৰ মাজৰ দূৰত্ব নিৰ্ণয় কৰিলো কিমান ওলাল পি কিউ সমানমান এক্স টু মাইনাছ এক্স ওৱান হোলি স্কুৱাৰ প্লাছ ৱাই টু মাইনাছ ৱাই ওৱান হোলি স্কুৱাৰ পত ৰ'টবাৰ থাকিব এইটো হ'ল দুটা দুটা বিন্দুৰ মাজৰ দূৰত্ব আৰু এই ফৰ্মুলটোক প্লাছ ৱাই টু মাইনাছ ওৱাই ওৱান হোল স্কুৱাৰ এইটোক আমাক কি কোৱা হয় ডিষ্টেঞ্চ ফৰ্মুলা বুলিও কোৱা হয় এইবাৰ ডিষ্টেঞ্চা ডিষ্টেঞ্চাৰ ব্যৱহাৰৰ কাৰণে মই এটা এক্সাম্পল দিছো চাপ'জ তোমাক যদি কোৱা থাকে যে ওৱান টু আৰু এটা বিন্দু আছে কি ফ'ৰ ফাইভ এই বিন্দু দুটাৰ কি মাজৰ দূৰত্ব নিৰ্ণয় কৰিব লাগে তোমাক এনেকে দি আছে তেতিয়া আমি কি কৰিম চাপ'জ এনে ইয়াত এনে ধৰি লোৱা ইয়াত এক্স ওৱান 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 ধৰি লোৱা ওৱান স্থানাংকটো এক্স ওৱান বুলি লিখিম আৰু ইয়াত এক্স স্থান এক্স টু বুলি লিখিম ইয়াত কি লিখিম ৱাই ওৱান সমান ৱান টু আৰু কি দি আছে ইয়াত এক্স টু সমান কি দি আছে ফ'ৰ ৱাই টু সমান ৱান কি দি আছে এইটো যদি তুমি এ বিন্দুত বুলি ধৰি লোৱা এইটো যদি বি ধৰি লোৱা তেতিয়াহ'লে এ বি সমান কি হ'ব কি লিখিব পাৰিম এক্স টু মাইনাছ এক্স ওৱান হল স্কুৱাৰ প্লাছ ৱাই টু মাইনাছ ৱাই ওৱান হোলি স্কুৱাৰ মান বহাই দিয়া এক্স টু কিমান আছে ফ'ৰ এক্স ওৱান কিমান আছে ওৱান হোলী স্কোৱাৰ বুলি লিখা ৱাই ওৱান ৱাই ওৱান কিমান আছে আমাৰ ৱাই ওৱান হয় ৱাই টু ৱাই টু আছে ফাইভ মাইনাছ ৱাই ওৱান আছে টু হোলী স্কুৱাৰ কৰি দিয়া এতিয়া চাওচোন ফ'ৰ মাইনাছ ওৱান কিমান হ'ব থ্ৰী থ্ৰি স্কুৱাৰ প্লাছ ফাইভ মাইনাছ টু থ্ৰী থ্ৰী স্কুৱেৰ দি দিয়া কিমান হ'ল নাইন প্লাছ নাইন নাইন ন ন কিমান হ'ল ওঠৰ এইটো হ'ল এ বিত্ব নিৰ্ণয় কৰিম এই ইণ্ট্ৰডাকশ্যনত আৰু এটা বস্তু কি পাবা তোমালোকে যদি তোমাক এনেকে চাপ'জ এই তুলমূলক আঁকিছো আৰু এক্স ডেছ অ এক্স ৱাইম ইয়াত বিন্দু দি আছে কি এক্স ৱাই যিকোনো এটা বিন্দু দি আছে তুমি মূল বিন্দুৰ পৰা দূৰত্ব নিৰ্ণয় কৰিব লাগে তেতিয়া আমি মূল বিন্দুৰ পৰা দূৰত্ব নিৰ্ণয় কৰিলে কি হ'ব অ' পি অ'ৰ পৰা পি লৈ অ' পি সমান কি পা চাওচোন জিৰো জিৰো তাৰমানে কি এক্স টু মাইনাছ এক্স ৱান বা ইয়াত এক্স টু কি আছে এক্স আছে আৰু এক্স ওৱান কি আছে জিৰো তাৰমানে কি এক্স মাইনাছ জিৰো স্কুৱাৰ প্লাছ ৱাই স্থানংকৰ পৰা ৱাই স্থান অংক মাইনাছ ৱাই টু মাইনাছ ৱাই ওৱান ৱাই মাইনাছ জিৰো হল স্কুৱাৰ কিমান হ'ব এক্সৰ পৰা জিৰো ক'লে

চেনেলটো ছাবস্ক্ৰাইব কৰিব ওচৰত দুটি ঘুণ্টি আছে দাবাই দিয়া আৰু শেয়াৰ কৰিবা থেংক ইউ